unbox. Already I have completed a video on the topic of price elasticity of demand. What is price elasticity of demand? Who first gave the concept of price elasticity of demand, and what is the formula for solving price elasticity of demand? So today I am explaining an example of mathematical solution of price elasticity of demand. So azir video ma apunalokor osorle loi ahisu sahidar dor স্থিতিস্থাপকতাৰ এটা maths juntu মই আপোনাক এটা example দেখাব বিচাৰিছো. So question to hoise, suppose that the price of tomatoes increases from rupees 20 per kg to rupees 22 per kg, and as a result the demand for tomatoes falls from 100 to 80 kgs. Find out the price elasticity of demand. So eta question dia hoise amak যে suppose আমি ধৰি লৈছো টমেটো বিলাহীৰ দামটো 20 টকাৰ পৰা 22 টকালৈ বাঢ়িলে, 20 টকাৰ পৰা 22 টকালৈ বাঢ়িলে, তো তাৰ ফলত চাহিদাটো হ্ৰাস পালে, 100 ৰ পৰা 80 লৈ হ্ৰাস পালে. এতিয়া আমাক নিৰ্ণয় কৰিব দিছে যে চাহিদাৰ দৰ স্থিতিস্থাপকতা কিমান হ'ব. সো আমি আগৰ ভিডিঅ'ত ইয়াৰ যোনটো ফৰ্মুলা, সেই ফৰ্মুলাটো পাইছিলো. ফৰ্মুলাটো আছিল ED ইকুৱেল টু ডেল্টা কিউ ডিভাইডেড বাই ডেল্টা পি ইনটু পি বাই কিউ. সো আমি এতিয়া এই ভিডিঅ'টোত আমি কি কৰিম, এই যোনটো মেথছ, সেই মেথছটো সলিউশন কৰিম. সো তাৰ কাৰণে আমি এই ফৰ্মুলাটো মনত ৰাখিব লাগিব. আৰু এই ফৰ্মুলাটোত ডেল্টা কিউৱে কি বুজাইছিলে, ডেল্টা কিউ মানে হৈছিলে চাহিদাৰনো কিমান পৰিৱৰ্তন হৈছিলে, চাহিদাৰ যোনটো পৰিৱৰ্তন, এইটো চাহিদা ইয়াত ফলছ দেখাইছে, কমিছে অৰ্থাৎ. আৰু ডেল্টা পিয়ে কি বুজাইছিলে বস্তুৰ যোনটো দাম, সেই দামটো কিমান হ্ৰাস বা বৃদ্ধি পাইছে. এই কুৱেশ্যনটোত আমাৰ ইনক্ৰিজ হোৱা দেখাইছে 20 ৰ পৰা 22. সো ইয়াত আমি পৰিৱৰ্তনটো উলিয়াম এতিয়া. নেক্সট পি মানে কি বুজাইছে, যোনটো বস্তুটোৰ অৰিজিনেল দামটো মানে প্ৰকৃত দামটো কিমান. আৰু কিউৱে কি বুজাইছিলে যোনটো বস্তুটোৰ চাহিদা, সেই চাহিদা প্ৰকৃত চাহিদাটোনো কিমান. এতিয়া আমি এই অংকটোত চাম যে ডেল্টা কিউ প্ৰথম আমাক লাগে. এতিয়া ডেল্টা কিউ কি হ'ব, চাহিদাৰ কথা কৈছে. চাহিদাটো কি হৈছে, ফলছ হৈছে. ফলছ মানে ডিক্ৰিজ হোৱা, কমি যোৱা, 100 ৰ পৰা 80 লৈ কমি গ'ল. আৰু আমি এটা কথা মনত ৰাখিব লাগিব, যেতিয়া কমে তেতিয়া আমি সদায় সৰুটো আগত লিখিম আৰু ডাঙৰটো পিছত লিখিম. অৰ্থাৎ আমাৰ আনসাৰটো মাইনাছত লাব, ইয়াত -20 পাম আমি. নেক্সট ডেল্টা পি উলিয়াম. ডেল্টা পি যিহেতু বাঢ়িছে, কিমানৰ পৰা 20 ৰ পৰা 22 লৈকে ইনক্ৰিজ হৈছে. ইনক্ৰিজ হোৱাৰ কাৰণে আমি ডাঙৰটো আগত লিখিম আৰু সৰুটো পিছত লিখিম. এতিয়া আমি এইটো প্লাছত ওলাব আমাৰ আনসাৰটো. নেক্সট ডেল্টা পি. ডেল্টা পি মানে হৈছিলে, ডেল্টা পি আমি উলিয়ালো. এতিয়া আমি পি উলিয়াব লাগিব. পি মানে হৈছে বস্তুটোৰ অৰিজিনেল যোনটো দাম, অৰিজিনেল দামটো হৈছে 20. এতিয়া আমি উলিয়াব লাগিব কিউ, যোনটো অৰিজিনেল চাহিদা মানে প্ৰকৃত চাহিদা, সেইটো হৈছে 100. তেনেহ'লে আমি এইখিনি পাই গ'লো. এতিয়া আমি যোনটো আমাৰ ফৰ্মুলা, সেই ফৰ্মুলাটো আমি পুট কৰি দিলে হ'ব. আৰু আমি এটা কথা সদায় মনত ৰাখিব লাগিব, আমি এইটো ফৰ্মুলা লিখিছোঁ হয়, কিন্তু আমি সদায় মেথছটো কৰোঁতে ইয়াত মাইনাছ চিন এটা ব্যৱহাৰ কৰি ল'ম. কিয়নো আমি জানো যে চাহিদাৰ যোনটো বিধি অনুসৰি আছিলে যে যেতিয়া বস্তুটোৰ দাম বৃদ্ধি পায় তেতিয়া তাৰ চাহিদাটো কমি যায়, আৰু বস্তুটোৰ দাম যেতিয়া হ্ৰাস পায় আকৌ চাহিদাটো কি হয়, বৃদ্ধি পায়. চ' আমি এই যোনটো মেথছ, সেই মেথছটোত আমি EDৰ যোনটো ফৰ্মুলা আছে, সেই ফৰ্মুলাটোত আমি মাইনাছ চিন এটা ব্যৱহাৰ কৰিম. মাইনাছ চিন ব্যৱহাৰ কৰি আমি অংকটো কৰিম. এতিয়া ডেল্টা কিউ ওলাইছে আমাৰ -20, ডেল্টা পি পালোঁ আমি 2, পি কিমান পালোঁ 20, আৰু কিউ পালোঁ 100. তেনেহ'লে ইয়াত আমি যদি কটাকটি কৰোঁ, 0 0 কটাকটি গ'ল, এইফালে 0 এইটো 0, 2 2 গ'ল. তেনেহ'লে আৰু মাইনাছে মাইনাছে প্লাছ হৈ গ'ল, এতিয়া অকল থাকি গ'ল 2. তেনেহ'লে ইয়াৰ আনসাৰটো হ'ব 2. এতিয়া আমি এই মেথছটো ইজিলি কৰিব পাৰিলোঁ আমি যদি এই ফৰ্মুলাটো মনত ৰাখোঁ. সকলো এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব, যদিহে আমি চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ অংকবিলাক কৰিবলৈ হয়. সো আজিৰ ভিডিঅ'ত ইমানেই আছিলে. আপোনালোকে যদি কিবা বুজি নোপোৱা থাকে তেনেহ'লে প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু মোৰ ভিডিঅ'বোৰ এনেদৰে চাই থাকিব. আগলৈ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব. সো আজিৰ ভিডিঅ'ত ইমানেই.